বন্ধুসকল দিনৰ ভিডিঅ' বহুত দিলোঁ আৰু আজি ৰাতিৰ ভিডিঅ' চাওক আৰু পোৱালিবোৰ আপোনালোকে ল'ব পাৰিব পচন্দ মতে নিজৰ আৰু বঢ়িয়া বঢ়িয়া পোৱালি তো কেনেকৈ পাব কেনেকৈ কি কৰিব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক গোটেইখিনি কথা গম পাই আছে। নমস্কাৰ বন্ধুসকল, আজি মানে ৰাতিৰ ভিডিঅ' আপোনালোকক দেখুৱাম অকণমান মানে আৰু এতিয়া বৰ্তমান ৰাতি হৈছে 6:30মান হৈছে নেকি। তাৰপিছতে মানে আপোনালোকক অকণমান গাহৰিকেইটা মোৰ দেখুৱাব ভাবিলোঁ আৰু কাৰোবাক যদি গাহৰি লাগে গোলাঘাটত মানে আমাৰ ইয়াতে ওচৰত আমাৰ জানে উৰিয়াম ঘাট বুলি ঘৰ আৰু মানে ধুনীয়া ধুনীয়া আপোনালোকৰ মাইকী পোৱালি পাব ইয়াতে। ধুনীয়া ধুনীয়া মাইকী পোৱালি হৈ আছে বৰ্তমান আৰু মতা পোৱালিখিনি মানে গোটেইখিনি বিক্ৰী হোৱা নিচিনাই হ'ল। তো সেইকাৰণে মতা পোৱালিৰ কথা নকওঁ এতিয়া মানে। তো বঢ়িয়া বঢ়িয়া মানে একদম মানে আপোনালোকে পাছলৈকে যেনিবা ফাৰ্মিং ভালকৈ কৰিম বুলি ভাবা সকলৰ কাৰণে ভাল এটা আপোনালোকে ভালকৈ পোৱালিকেইটা ল'ব পাৰিব। অতি কম দামত আপোনালোকক দিম। আপোনালোকে যোগাযোগ কৰিব মোক। প্ৰথমতে আপোনালোকে SMS কৰিব, কমেণ্ট কৰিব, তাৰপিছতে মই আপোনালোকক নম্বৰটো দিম। এনেই যাত্ৰা ফোন কৰে কাৰণে মানে নম্বৰটো ইমান নিদিওঁ, সেইকাৰণে মানে এতিয়া মানে গধূলি চাওক এইফালে আপোনালোকে লাইট জ্বলি আছে। তো দিনত টাইম পোৱা নাছিলোঁ, তো সেইকাৰণে ৰাতিয়ে ভিডিঅ'টো বনাই দিলোঁ। আৰু এইবোৰ পোৱালি একদম হেল্ডি পোৱালি আপোনালোকে চাওক, খুব বঢ়িয়া বঢ়িয়া পোৱালি। আৰু মানে ইয়াতে কি হৈছে দানাটো খুব বঢ়িয়াকৈ খায় আৰু মানে দুদিনমান এনেই গাখীৰ খাবলৈ দিছোঁ আৰু অকণমান মানে হেল্থটো ভাল থাকক বুলি। তাৰপিছতে মানে মাকটোৰ খিনিওৱা নাই মানে সেইকাৰণে মানে সিহঁতক মানে ভালকৈ গাখীৰ খাবলৈ দিছোঁ। আৰু দুদিনমান গাখীৰটো অলৰেডি এৰা নিচিনাই হৈছে, হ'লেও মানে খাই থাকে আৰু আহি অকণমান অকণমান। তাৰপিছতে দানাটো পূৰা খায়। তো আৰু দেখুৱালোঁ আপোনালোকক, কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু লগতে ছাবস্ক্ৰাইব কৰি যাব চেনেলটো কোনোবা নতুন আহিলে। আৰু এতিয়া আপোনালোক গোটেইখিনি দেখুৱাম ভিডিঅ' শেষলৈকে চাব। এয়া চাওক বন্ধুসকল, কিছুমান পোৱালি গাখীৰ খায়, কিছুমানে খোৱা নাই আৰু অলৰেডি চব দানা খাই মানে দানাটো খুব ভালকৈ খালে। তো অকণমান আগতে দানাখিনি ভালকৈ খাই বৈ এতিয়া মানে অকণমান মাকৰ গাখীৰ হ'লেও খাবলৈ মন যায়তো, তো সেইকাৰণে খাবলৈ আহিছে এতিয়া। আৰু মই মানে এইকেইটা গাহৰিটোক কি কৰিছোঁ মানে মাকৰ গাখীৰো খাবলৈ দিছোঁ আৰু মানে বাহিৰত তেনেকুৱাকৈ দানাবোৰ দিওঁ। বাহিৰত দানাবোৰ দিলে কি হয় মানে মাকে ডিষ্টাৰ্ব নিদিয়ে, আৰু মাকে ডিষ্টাৰ্ব দিলে মানে পোৱালিবোৰ ভালদৰে খাব নাপায় যিটো দানা দিয়া। সেইটো কাৰণে মই বাহিৰত দানাবোৰ দিওঁ আৰু দানাখিনি বঢ়িয়াকৈ খায় তেতিয়া মানে। আৰু আপোনালোকে দানা যদি এবাৰ খাব পাৰে পোৱালিবোৰ তেনেকুৱাকৈ আপোনালোকে বহুত বেছিকৈ খাই দিয়ে তেনেকুৱাকৈ। আৰু পোৱালিবোৰ চাওক আপোনালোকে গোটেইবোৰ হেল্ডি পোৱালি। আৰু কাৰোবাক লাগিলে আপোনালোকে যোগাযোগ কৰক, কমেণ্ট কৰক আৰু যদি মানে কমেণ্ট কৰি আপোনালোকে নিজৰ নম্বৰবোৰ দিব, নতুবা মই আপোনালোকক নম্বৰবোৰ দিম। আপোনালোকে এনেই যাতা কমেণ্ট নকৰিব যে দাদা নম্বৰটো লাগিছিলে বুলি তেনেকুৱাকৈ। মানে গাহৰি পোৱালি লাগিলেহে নম্বৰটো আপোনালোকে দিব আপোনাৰ। আৰু ধুনীয়াকৈ আপোনালোকে পোৱালিকেইটা পাব আৰু বঢ়িয়া পোৱালি হেল্ডি পোৱালি চাওক আপোনালোকে গোটেইবোৰ পোৱালি। আৰু দাম ইমান ৰখা নাই মই পোৱালিবোৰৰ 4,500 তেনেকুৱাকৈ দিছোঁ মাইকী পোৱালিবোৰ। আৰু আমাৰ ইয়াতে পোৱালিৰ দাম বেছিতো অলপ সেইকাৰণে মানে। আৰু পাঠাটো চাওক ইফালে এয়া গোটেইটো মানে ভাল পাঠাটো, লাম্ভাও বহুত সেইকাৰণে মানে। আৰু মাকটো বহুত বঢ়িয়া মাক হয়, তো সেইকাৰণে আপোনালোকে ভয় নকৰিব। আপোনালোকে যদি কামৰ কাৰণে ল'ম বুলি ভাবিছে ল'ব পাৰিব ধুনীয়াকৈ। আৰু কোনোবা ঘৰত পুহিম বুলি ক'লেও ধুনীয়াকৈ ল'ব পাৰিব, একো অসুবিধা নাই। তো ইফালে আৰু একবাৰ দেখুৱাই দিছোঁ। এতিয়া মানে লাইটটো জ্বলাই থৈছোঁ ৰাতি লাইটটো জ্বলাই থ'লে মানে অকণমান ভাল লাগে আৰু ফাৰ্মখন মানে। তো ঠিক তেনেকুৱাকৈ আজি আৰু চাফা কৰিলোঁ মানে ফাৰ্মখন দিনতে। তো সেইকাৰণে ভালদৰে আপোনালোক দেখুৱাই দিব বুলি দেখুৱালোঁ। আৰু ইফালে মানে পোৱালি দিব কেইদিনমান পাছতে, তো দেখুৱাম বাৰু কিমান পোৱালি দিয়ে কি কথা। সেইকাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তো আজিলৈ ইমানেই আছিল বন্ধুসকল, শেষলৈকে চোৱাৰ বাবে ধন্যবাদ, থেংক ইউ। আৰু সকলোকে বাই বাই, লগ পাইছোঁ নেক্সট ভিডিঅ'ত নতুন এটা ভিডিঅ'ত। আজিলৈ ইমানে এৰিছোঁ দিয়া, বাই বাই।